The Congress in Assam is on a revamp mode after suffering a big setback in the Lok Sabha elections. While trying to ascertain the causes that led to the debacle of the Congress, former three-time Chief Minister Tarun Gogoi has a new mantra to regain the party's lost status. Briefing newspersons, the Congress veteran went on to say that his party will follow the RSS format of reaching out to the common people. Former Chief Minister Gogoi's remark has raised many eyebrows since he had been vocal against RSS ideologies and its way of functioning. Mission 82 তে আমি মিশন মোডত কাম কৰিবলৈ কৈছো যে আমাৰ জনসম্পৰ্কটো কিন্তু আগতকৈ বেছি হ'ব আমাৰ জনসম্ব আৰএছএছৰ কিছু ভাল গুণো আছে ভাল গুণ মানে এটো যে তেওঁলোকে জনসম্পৰ্কটো আমাতকৈ বেছি তেওঁলোকৰ মাজত যায় তেওঁলোকৰ মাজত খায় তেওঁলোকৰ ঘৰত থাকে আমিও সেই জনসম্পৰ্ক কৰি ৰাইজৰ অভাৱ অভিযোগ যে তোমালোকৰ কি অভাৱ আছে আমি যেতিয়া ৰাইজৰ যাম ৰাইজে বুজিব কিয় নুবুজিব Inciting former Prime Minister late P.V. Narasimha Rao and Manmohan Singh, the former Chief Minister claimed that Congress had successfully run coalition governments in the past and its doors are still open for like-minded parties. আমি কৈছো যে আমাৰো আমিও ৰাস্তাটো খোলা ৰখা লাগে এটো নহয় যে আমি অকলেই ফাইট কৰিম কোৱালিচনটো আমি চলাইছো মনমোহনৰো কোৱালিচন চলাইছে মইতো কোৱালিচন চলাইছো বিপিএফক লৈ কোৱালিচন আমি নোহোৱা নহয় ন ইয়াতে দিছোঁ বুজানে ইয়াতে কোৱালিচন চলিছে নহয় মনমোহনৰো চলিছিল মনমোহন কি হেৰিও চলাইছিল আমাৰ কি কয় নৰসিংহৰাওটো হেৰি চলাইছোঁ সেইকাৰণে কোৱালিচনত আমিতো ফেইল মৰা নাই মনমোহনেতো 10 বছৰ খালে Besides, Tarun Gogoi said that overconfidence had led to the party's loss after ruling the state for 15 years. আমি অমান কমপ্লেশন হৈছিল এটো ঠিক আমি ক্ষমতাৰ 15 বছৰ খাই আমাৰ অকমান ফুটনিয়ে হওক বা কিবা এটা হৈছিল যে নহয় আমাক আৰু কোনো ৰব নোৱাৰে এই ভাৱটো এৰিব লাগিব বুজানে এইটো এইকাৰণে হাৰি ভালো হৈছে বুলিয়ে কৈছোঁ তেতিয়া মানে বুজিব যে নহয় আমি ৰাইজৰ মাজলৈ যাব লাগিব However, the senior congressman did not miss out the opportunity in lashing out at the BJP. এই চৰকাৰখন জিকিছে হয় জিকাৰ কাৰণ আমিও বিচাৰি নাপাওঁ মানুহক লগ পালে কয় যে হে কেগৰ বিৰুদ্ধাৰ কথা কয় আৰু বেয়া বেয়া বেপাৰীবিলাকে কয় যে ডিমনিটাইজেশ্যনে আমাক কি কয় খাই দিলে হে জি এছ টিয়ে আমাক খাই দিলে কণ্ট্ৰেক্টৰে কয় যে আমি পইচা পোৱা নাই হয় নহয় ডেকা ল'ৰাই কয় আমি চাকৰি পোৱা নাই বস্তুৰ দাম তথাপিও কাকো ভোট দিলে তেওঁলোককে ছয় জনগোষ্ঠীক ক'লে যে আমি দি দিম ছয় জনগোষ্ঠীকো দিয়া নাই তথাপিও আকৌ আচৰিত হৈছে ভোটটো আকৌ তেওঁলোককে দি আছে ভোট কিন্তু তেওঁলোকক দি আছে